সেইটো দেখিছে নহয় সি দেখিলা মন্দিৰৰ পৰা ওলাই আমি চিধাই আহিলোঁ খাবলৈ বুলি আৰু ক'ত আহিছোঁ আপোনালোকক জনাম বাৰু আগতে অকণমান ইয়াৰ পৰিৱেশটো আপোনালোকক দেখাই লৈছোঁ আৰু বেটা এইফালে শুই গ'ল সি গাড়ীতে শুই গ'ল এইফালে চাওক এখন নদী হয় শুইছিলে তাক উঠাই দিলোঁ ঘুমু আছে নেকি অঁ ফটো মাৰিবলৈ নদীখন একেবাৰে বাম হয় পানী বেছি নাই আৰু বালি শিলবিলাক জিলিকি আছে গোটেই মানুহবিলাক নামিছে যে বাহঁতো নামিলে আৰু এতিয়া মই ভাবিছোঁ ময়ো অকণমান যাম ইয়ালৈ গ'লে আগতীয়াকৈ প্লেন কৰি যাব লাগে আমাৰ যিহেতু একো প্লেন নাছিলে সেইকাৰণে আমি কাপোৰো নিয়া নাছিলোঁ এক্সট্ৰা আৰু যিমান মানুহ আহিছে ইয়ালৈ চবেই এক্সট্ৰা কাপোৰ লৈ গৈছে আৰু চেঞ্জ কৰি মেলি নদীখনত নামিছে আমি যিহেতু প্লেনিং কৰা নাছিলোঁ সেইকাৰণে যি পিন্ধি গৈছোঁ তাকে পিন্ধি নামি দিলোঁ আৰু সেই সি পাথৰডোখৰ ওচৰত যাম বুলি ভাবিছিলোঁ দেই বহি মেলি অকণ দ আছে ভিতৰত মানে পাৰি ডুবি যাম ডুবি নাযাওঁ বহুতখিনি তিতি যাব চাগে নগ'লোঁ ইমান পানী আছে বেটা বেটা ভণ্টিয়ে ননমাই নেকি তাক শিলকেইটা ওচৰত বেছি দ নেকি বাৰু যেন পানীখিনি অকণমান তাক চুবলৈ দিয়কচোন ভৰিটোৱে দি এইফালে পোৱালিৰ ফূৰ্তি চাওক পানী পাই সি গা ধুবলৈ যেতিয়া তাক টাবত বহাওঁ তেতিয়াই উঠিব নিবিচাৰে চিঞৰে উঠাই দিলে আৰু এতিয়া ইমান পানী পাইছে এতিয়াতো সি আৰু ভাল পাইছে আমি আহিছোঁ 7KM ৰিজৰ্ট আৰু এইফালে দেখিছে নাই নদী চবফালে পানী আৰু পানীবিলাকত মেইন কথা মাছো আছে আৰু মই আহি গ'লোঁ মাজত আৰু এইফালে বহি আছোঁ শিলকেইটাত এইফালে মা নমা নাই বাবু বেটা চবেই নামিছে খেলিছে ভাল পাইছে চবেই এতিয়া মায়ে বহি আছে পাৰত আৰু যাওঁ পাৰলৈ এইফালে শিলকেইটাৰ ওপৰত অকণমান বগাই চাইছোঁ ভোক লাগিছেগৈ আৰু এতিয়া কিবা এটা খাই লওঁ তাৰপিছতে যাবলৈ হ'ব সন্ধিয়া হোৱাৰ আগতে ইয়াৰ পৰা ওলাব লাগিব 4টামান বজাত গতিকে গৈ থাকোঁ এতিয়া অঁ বনাইছোঁতো তোমাৰ ভাল লাগিছে নে ইয়াত আহি মজা লাগিছে কিন্তু ক'ত আহিছোঁ সেইটো জানা নাই অটো নদী এইফালে হাতী এটাও আছে দেখিছে নাই যদি আপুনি উঠিব বিচাৰে উঠিব পাৰে আমি নুঠিলোঁ বাৰু আমি খাব লাগে এনেকে কৰি
এতিয়া গৈ আছোঁ আমি খাবলৈ আৰু বহুত জোৰকৈ ভোক লাগিছে খোৱাৰ সময় যিহেতু হৈ গৈছে সেইটো কাৰণে গৈ আগতে খানাটো খাই লওঁ আৰু ঘৰৰ পৰা আহোঁতে একো খায়ো অহা নাছিলোঁ ৰাস্তাতে ৰুটি খাইছিলোঁ বাৰু কিন্তু এতিয়া সময় যিহেতু হৈ গৈছে সেইকাৰণে ভোক লাগিছে গতিকে এতিয়া খাই লওঁগৈ আৰু কি খাম আপোনালোককো দেখাই থাকিম ফটো মাৰিম নেকি মিনি পাৰ্ক বাবা উল্টি যাবা ইয়াতে সৰু পাৰ্ক এখন আছে বৰ বিশেষ একো নাই দুটামান বস্তু আছে আৰু সৰু ল'ৰা ছোৱালী খেলিবৰ কাৰণে আৰু এইফালে আমাৰ অৰ্ডাৰ দি আছে কি দিছে নাজানো একেবাৰে খোৱাৰ সময়তহে গম পাম বেটাই এনেই আমনি পাই আছিলে যে এনেই বহি থাকিবৰ কাৰণে সেইকাৰণে তাক লৈ আহিলোঁ অকণমান ভাল পাব বুলি এইবাৰ বেটাকো লৈ আহিলোঁ সি অকণমান ভাল পাব বুলি শুই আছিলে যে উঠাই দিয়াৰ কাৰণে সি তাৰ একেবাৰে মুডটো অফ হৈ আছে আৰু এতিয়া মাক পুতেক আমি দুটা জুলি আছোঁ অকণমান সি যদি ভাল পায় আৰু ভাল লাগিব আৰু আমাৰ নহ'লে মনটো মাৰি থাকিলে ভাল নালাগে আৰু এতিয়া সি ইমানেই ভাল পাইছে নহয় নানামেই জুলনাখনৰ পৰা যেনে তেনে মনাই মেলি নমালোঁ আৰু তাক আৰু এতিয়া গৈ আছোঁ বাহঁতৰ ওচৰলৈ অৰ্ডাৰ আহিলে নে নাই জানো ভোকটো লাগিছে বাৰু অৰ্ডাৰ অহাই নাই আৰু এইফালে চাওক এইবিলাক চব বাঁহৰ কাম হয় বাঁহেৰে বনাইছে গোটেইখিনি সৰু সৰুকৈ এনেকৈ বনাই দিছে আৰু তাতে বহি ধুনীয়াকৈ খাব পাৰে আৰু ইয়াতে ৰাতিৰ থকাৰ ব্যৱস্থাও আছে যদি আপুনি ইচ্ছা কৰে তেনেহ'লে ৰাতি থাকিব পাৰে আৰু পাৰ নাইট 3000কৈ পে' কৰিব লাগিব বুলি ক'লে যদি থাকে তাতে আৰু খোৱা বোৱাটো এক্সট্ৰা জেগা যদি বেলেগত হোৱাহেঁতেন ইংলেণ্ড চিংলেণ্ড হ'লে চব মতা মাইকী চব জাঙিয়া পিনি ঘূৰি ফুৰিলে তুমি যোৱা জাঙিয়া পিনি পাৰিবা কেনেকৈ পাৰিম মই সোনকালে কৰাৰ কাৰণে মই থেংক ইউ দেই অকণ হেৰি আমাৰ বহুত দূৰ যাব লাগিব ন মই কিন্তু কি টোপোলা ভাত ভৰিও থাকোঁ খাই থাকোঁ মানে সেই বাপেক এটা আছে হয় নীলা পিন্ধি থকা এনেকৈ লৈ লৈ ভাত খাইছে এইখিনি কি হয় বল চিকন টোপোলা ভাত আৰু এইখিনি গাহৰি ৰাখা ভালনে খাবলৈ নাই দিয়া নহয় এইখিনি দিছে নহয় এইখিনি তোমাক দিলোঁ নে সৰুদিন দি দিয়ক বাপেক কৈছোঁ দিলোঁ ন মনটো দিলোঁ আৰু এইটো এটা আছেই ন এটা ল'ব লাগিব খুৱাই দিবা একেবাৰে ওলাই যাবা একেলগে আছে এইবাৰ মোৰ খোৱা হৈ গ'ল আৰু মই গাড়ীলৈ গৈ আছোঁ বেটাকো কিবা এটা খুৱাই লওঁগৈ তাৰ খানাটো লৈ আহিছোঁ তাৰো ভোক লাগিছে চাগে খোৱা হোৱা নাই সেইকাৰণে গৈ আছোঁ তালৈ আৰু সি বাবুক এৰি থৈ যাব বিচৰা নাই আৰু এইফালে চাওক বহুত মানুহ এতিয়া খেলিয়ে আছে পানীত নামি ডাঙৰ সৰু চব আছে মই যোৱাৰ সময়ত আপোনালোকক আকৌ এবাৰ পৰিৱেশটো দেখুৱাই দিছোঁ খুব ধুনীয়া লাগিছে এইফালে নদীৰ কুলু কুলু শব্দ হৈ আছে তাতে চৰাই মাতি আছে আকৌ তাতে বেলি ডুবাৰ সময় ইমান ধুনীয়া লাগিছে পৰিৱেশটো মোক কোৱা খালোঁ মাংস ভাত আৰু বাইটি নিচিনা আৰু খালোঁ হেৰি কি কয় ৱাটাৰমেলন জুচ সৰুটাত খালোঁ আৰু মাংস খালোঁ গাহৰি মাংস আৰু ভাত খালোঁ আৰু বইল চিকেন খালোঁ মজা লাগিলে ক'ত গৈছা পৰিব ক'ত গৈছে ককাই ভাই দুটা আহা নাযাবা আহা বাবা পৰিব ভাইটি শিলগুটিত পৰিব লাগিলে মুখখন যাব যাবা জান ৰবা